Hello friends, welcome to my YouTube channel Get Ready to Learn. আজি আমি আলোচনা কৰিম যে আপোনাৰ মাইক্ৰসফটৰ প্ৰডাক্ট এক্টিভেশ্যন কিটো ফেল হৈ আছে নেকি। যদি আপোনাৰ মাইক্ৰসফটৰ এক্টিভেশ্যন ফেল হৈছে তেনহলে আমি 1 মিনিটত কেনেকৈ এটো সলভ কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। যদি আপুনি মাইক্ৰসফট ৱৰ্ড বা এক্সেল অন কৰিলে এনেকুৱা চাৰ্ট আহে আৰু মাইক্ৰসফট ৱৰ্ডৰ প্ৰফাইলটো অন কৰাৰ লগে লগে যদি ইয়াতে ডকুমেণ্ট ৱৰ্ড প্ৰডাক্ট এক্টিভেশ্যন ফেল বুলি আহে তেনহলে আপুনি এটো সলভ কৰি ল'ব। প্ৰথমে আপুনি আপোনাৰ দিস পিসি যেটো আছে এটো অন কৰিম। অন কৰাৰ পিছত আমি লোকেল ডিস্ক সি বা সি ড্ৰাইভ যেটো আছে আপোনাৰ তাত এটো ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত আপোনাৰ যদি মাইক্ৰসফট অফিসটো এটো 32 বাইটৰ হয় তেনহলে আপুনি প্ৰগ্ৰাম ফাইল 86ত যাব লাগিব আৰু যদি আপোনাৰ 64 বাইটৰ হয় তেনহলে আপুনি প্ৰগ্ৰাম ফাইলত যাব লাগিব। এতিয়া এই প্ৰথমত আপুনি প্ৰগ্ৰাম ফাইলটো ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত ইয়াতে দেখা পাব এক কমন ফাইল বুলি এটা অপচন আছে। ইয়াতে দেখা পাইছে কমন ফাইল, এই কমন ফাইলটো ওপেন কৰক। কমন ফাইলটো ওপেন কৰাৰ পিছত আৰু এটা অপচন পাব আপুনি যেটো আছে মাইক্ৰসফট শেয়াৰ। এই মাইক্ৰসফট শেয়াৰটো ওপেন কৰক। ওপেন কৰাৰ লগে লগে তাৰ পিছত ইয়াতে দেখা পাব অফিস সফটওয়্যাৰ প্ৰটেকশ্যন প্লেটফৰ্ম যেটো আছে এই ফল্ডাৰটো ওপেন কৰি ল'ব। যদি আপোনালোকে দেখা পাইছে যে ইয়াতে এমটি বুলি দেখাইছে এমটি তেনহলে দিস ফল্ডাৰ ইজ এমটি এনেকৈ যদি লিখা আহে এটা দুটা তিনটা বেক কৰিব। বেক কৰাৰ পিছত আপুনি ওপৰৰ যেটো সাৰ্চ প্ৰগ্ৰাম আছে ইয়াতে যেটো সাৰ্চ প্ৰগ্ৰাম আছে এই সাৰ্চ প্ৰগ্ৰামত গৈ এই সাৰ্চ প্ৰগ্ৰামটো SPPREARM.exe এইখিনি লিখি সাৰ্চ কৰি দিব। এতিয়া দেখা পাইছে ইয়াতে মোৰ ওয়াৰ্কিং হৈ আছে কামটো। সাৰ্চ কৰি দিয়াৰ লগে লগে আমি মাইক্ৰসফট ৱৰ্ডৰ যেটো প্ৰডাক্ট কি আছে ইয়াতে আহি যাব। এই প্ৰডাক্ট কিটোৰ ৰাইট সাইডত ক্লিক কৰিম। ক্লিক কৰি কিনে ইয়াতে ৰান এজ এডমিনিষ্ট্ৰেশ্যন কৰি দিব লাগিব। তাৰ পিছত ইয়েস কৰি দিলো। এতিয়া মোৰ যেটো মাইক্ৰসফট ৱৰ্ডৰ মাইক্ৰসফটৰ যেটো প্ৰডাক্ট এক্টিভেশ্যন আছিল ফেল হৈ আছিল এটো এতিয়া নোহোৱা হৈ যাব। আপুনি 2-3 বাৰ মান প্ৰডাক্ট এক্টিভেশ্যনটো ৰান কৰি দিব। এবাৰত যদি নহয় ৰান কৰি দিব। এনেকৈ ৰান কৰি দিব। তে ৰান কৰি দিয়াৰ লগে লগে আপুনি চাব এনেকৈ ৰান কৰি দিয়াৰ লগে লগে চাব যে মাইক্ৰসফট এতিয়া অন কৰি চাও কি হৈ আছে। এতিয়া আপোনালোকে দেখা পাইছে মোৰ যেটো ওয়াৰ্নিং অপচনটো আহিছিল এই ওয়াৰ্নিং অপচনটো অহা নাই। এই যে ওপৰত এতিয়া চাব পাৰে যে যেটো আছিল ৰেড হৈ আছিল আগতে প্ৰডাক্ট এক্টিভেশ্যনটো যেটো ফেল হৈ আছিল ডকুমেণ্ট ৱৰ্ড এটো এতিয়া নোহোৱা হৈছে। ধন্যবাদ। ভাল লাগিলে সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিব।